নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল জ্ঞানৰ টুকুৰা মজিয়ালৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এনে দুটা ৱৰ্ডৰ সংক্ষিপ্ত ৰূপ অৰ্থাৎ ফুল ফৰ্মৰ বিষয়ে ক'ম, যিকেইটা শব্দ নেকি আপুনি দৈনন্দিন ব্যৱহাৰ কৰি থাকে নাইবা আন কাৰোবাৰ মুখত প্ৰায়ে শুনিয়ে থাকে। আমাৰ প্ৰথম ৱৰ্ডটো হ'ল ETC। সম্ভৱ আপুনি ইয়াৰ ফুল ফৰ্মৰ বিষয়ে নাজানিব পাৰে। ETCৰ ফুল ফৰ্ম হৈছে এক্সেট্ৰা। এক প্ৰকাৰে ETCক এনেকৈ ক'ব পাৰি এণ্ড অফ থিংকিং কেপাচিটি, অৰ্থাৎ ETCৰ ফুল ফৰ্ম হৈছে এক্সেট্ৰা। আমাৰ দ্বিতীয় শব্দ ৱৰ্ডটো হ'ল বাই। হয়তো আপুনিও কাৰোবাক বাই বা গুড বাই নিশ্চয়কৈ কৈছে। আপুনি জানেনে বাইৰ ফুল ফৰ্ম কি? বাইৰ ফুল ফৰ্ম হৈছে বি উইথ ইউ এভৰি টাইম। হয়, মন দি শুনিব, বাই ফুল ফৰ্ম হৈছে বি উইথ ইউ এভৰি টাইম। বন্ধুসকল, আপোনালোকক আজি এই ভিডিঅ'টোত ETC আৰু বাইৰ ফুল ফৰ্মৰ বিষয়ে ক'লোঁ। যদি আপোনালোকৰ আমাৰ ভিডিঅ'টো ভাল লাগিল তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক। আগলৈও এনেধৰণৰ সৰু সৰু কথা জানিবৰ বাবে আমাৰ ইউটিউব চেনেল জ্ঞানৰ টুকুৰা ছাবস্ক্ৰাইব কৰক আৰু ছাবস্ক্ৰাইব কৰাৰ সময়ত কাষতে থকা বেল আইকনটো নিশ্চয়কৈ প্ৰেছ কৰিব যাতে আমাৰ ভিডিঅ'সমূহ সকলোতকৈ আগতে পায়।